সাহিত্য সভাৰ অধিবেশনথলীৰ পৰা পকেট মাৰক কৰাত্ব কৰা হৈছে জনাইছো এই মুহূৰ্তত আনটা গুৰুত্বপূৰ্ণ খবৰ অসম সাহিত্য সভাৰ অধিবেশনথলীৰ পৰা পকেট মাৰক কৰাত্ব কৰা হৈছে এগৰাকী মহিলাক লুটিবলৈ চেষ্টা কৰা হৈছিল আৰু সেই সময়তে সেই স্থানত সমবেত হয় বহু লোক প্ৰথম দিনৰ পৰাই অব্যাহত আছে পকেট মাৰৰ ঘটনা অৱশেষত ৰাইজে ধৰি গতাই দিলে আৰক্ষীক সাহিত্য সভাৰ অধিবেশনস্থলীত পকেট মাৰ কৰাত্ব মহিলা এগৰাকীক লুটপাটৰ চেষ্টা চুৰি কৰিবলৈ লওঁতে ধৰিলে স্থানীয় লোকে বহু লোক সমবেত হয় কৰাত্ব কৰে চোৰটোক প্ৰথম দিনৰ পৰাই অব্যাহত আছে পকেট মাৰৰ ঘটনা অৱশেষত চোৰটোক ৰাইজে ধৰি গতাই দিয়ে আৰক্ষীক ইহঁতে মোক এইটো মানে মই মোবাইল চাৰ্জ ফোন কৰিব পৰা নাই কাৰণে সিহঁতে সন্ধিয়াখনে গুচি গ'ল মানে পইচা